যাত্রীবাহী বাসত হঠাৎ লাগিল হি গুলি কোরপরা কেনে গৈ গুলিটো উফরি পড়িল হি কোনেও না জানে ধুবুরীর পানবাড়ীত যাত্রীবাহী বাসত গুলি লাগি আহত হল এজন যাত্রী ধুবুরী কোকরাঝার জেলা হিমান্তর পানবাড়ী হুটর নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হল এই ঘটনা ধুবুরী অভিমুখী রাহুল নামৰ বাছখনে পানবাড়ী পোৱাত হঠাৎ সন্দেহজনক বন্দুকৰ গুলি আহি বাছৰ গ্লাছ ভেদি গুলিবিদ্ধ কৰে এজন যাত্রী কিবা ক্ষতি হল তেনেকে মানে গ্লাছ এটা ভাঙিছে আৰু এটা ওপৰত লাগিছে দুটা গুলি লাগিছে আমি দেখা পাইছো আপোনাৰ হাতত অলপ তেজ ওলাইছে এটো লাগিছিল গ্লাছটো আহি পলাই মোৰ এই হাতত পুৰা বাৰি লাগি গৈছে ইহতে ইনকোয়ারি কৰি আছে তো ফায়ারিং চলি আছে নাকি এনেকুৱা কৈছে নাই বিএসএফে কৈছে তেনেকুৱা কোনো ফায়ারিংৰ হেৰি চলা নাই বুলি কৈছে তো গুলিটো ক'ৰ পৰা আহিল বুলি ভাল নাজানো এইটো লোকৰ মেটাৰ হয় আমি জাষ্ট কমপ্লেইন কৰিছোঁ এই ঘটনাৰ পিছতেই ঘটনাস্থলীত কোকৰাঝাৰ আৰু ধুবুৰী আৰক্ষীৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত ইফালে হঠাৎ বন্দুকৰ গুলিটো ক'ৰ পৰা আহিল তাৰ কোনোমতে পোৱা নাই তদন্তকাৰী আৰক্ষীয়েও ড্রিমার চক্রবর্তীর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট যাত্রীবাহী বাসত হঠাৎ লাগিল হি গুলি কোরপরা কেনে গৈ গুলিটো উফরি পড়িল হি কোনেও না জানে ধুবুরীর পানবাড়ীত যাত্রীবাহী বাসত গুলি লাগি আহত হল এজন যাত্রী ধুবুরী কোকরাঝার জেলা হিমান্তর পানবাড়ী হুটর নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হল এই ঘটনা ধুবুরী অভিমুখী রাহুল নামৰ বাছখনে পানবাড়ী পোৱাত হঠাৎ সন্দেহজনক বন্দুকৰ গুলি আহি বাছৰ গ্লাছ ভেদি গুলিবিদ্ধ কৰে এজন যাত্রী কিবা ক্ষতি হল তেনেকে মানে গ্লাছ এটা ভাঙিছে আৰু এটা ওপৰত লাগিছে দুটা গুলি লাগিছে আমি দেখা পাইছো আপোনাৰ হাতত অলপ তেজ ওলাইছে এটো লাগিছিল গ্লাছটো আহি পেলাই মোৰ এই হাতত পুৰা বাৰি লাগি গৈছে ইহঁতে ইনকোয়াৰি কৰি আছে তো মানে ফায়াৰিং চলি আছে নেকি এনেকুৱা কৈছে নাই বিএছএফে কৈছে তেনেকুৱা কোনো ফায়াৰিঙৰ হেৰি চলা নাই বুলি কৈছে তো গুলিটো ক'ৰ পৰা আহিল বুলি ভাল নাজানো এইটো লোকৰ মেটাৰ হয় আমি জাষ্ট কমপ্লেইন কৰিছোঁ এই ঘটনাৰ পিছতেই ঘটনাস্থলীত কোকৰাঝাৰ আৰু ধুবুৰী আৰক্ষীৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত ইফালে হঠাৎ বন্দুকৰ গুলিটো ক'ৰ পৰা আহিল তাৰ কোনোমতে পোৱা নাই তদন্তকাৰী আৰক্ষীয়েও ড্ৰিমাৰ চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট